প্ৰাকৃতিক সম্পদেৰে ভৰপূৰ অসম আৰু এনে প্ৰাকৃতিক সম্পদৰ মাজতে নামৰূপ নাহৰকটীয়াত গঢ় লৈ উঠিছিল এটা উদ্যোগ যাৰ নাম হৈছে এ পি এল বা আছাম পেট্ৰকেমিকেল লিমিটেড সন্মুখত থকা যিটো মেচিনাৰী দেখিছে যিটো প্ৰকল্প দেখিছে এই প্ৰকল্পতে প্ৰতিদিনে উৎপাদিত হৈ আহিছে প্ৰায় পাঁচশ টনকৈ মিথানেল এই মিঠানেল উৎপাদিত মিথানেলখিনি ক'ত বিক্ৰী হয় ক'লৈকৈ গৈ আছে আমি কি ধৰণৰ ৰাজহ লাভ কৰিছোঁ সমগ্ৰ তথ্য দেখুৱাম কিন্তু প্ৰথমতে চাই লৈ আহক কাম কি ধৰণে চলিছে প্ৰতিদিনে পাঁচশ টন মিঠানেল কি ধৰণে উৎপাদন কৰে এ পি এলে সামগ্ৰিক প্ৰক্ৰিয়াটো কি মোৰ পাছফালে যিখন চাৰ্ট দেখা পাইছে ইয়াতে এই প্ৰক্ৰিয়াটো আমি আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিম ইয়াত আৰ্হিখন কেনেকুৱা কি ধৰণে বুজাব নিশ্চয় সেইখন যদি সাধাৰণ ৰাইজৰ কাৰণে মই বুজাব যাওঁ মই অকণমান সহজ সহজ সৰল ভাষাত বুজাব কিন্তু প্ৰচেছটো এটা কেমিকেল ইঞ্জিনিয়াৰিং প্ৰচেছ হয় কথা এইটো কিন্তু সাধাৰণ ৰাইজে বুজিবৰ কাৰণে মই ক'ব বিচাৰিছোঁ যিটো আমাৰ নেচাৰেল গেছ আহিব তাতে আমাৰ কিছুমান প্ৰডাক্ট থাকিব যিটো আমাৰ হাৰ্মফুল যেনে এটা ছালফাৰ কিন্তু আমাৰ ভাল বিষয়টো হ'ল অসমৰ গেছত ছালফা নাথাকে যিটো পইজনাছ গেছ বুলি আমি বিবেচিত কৰোঁ তথাপি আমাৰ এটা ছালফাৰ এবজৰ্বাৰ বুলি আছে যদি কেনেবাকৈ কিবা কাৰণত ছালফাৰ আহে তেনেহ'লে সেই ছালফাৰ এবজৰ্বাৰ যিটো আছে সেই ছালফাৰটো এবজৰ্ভ কৰি বাকীখিনি গেছ এজ এ ছুইট গেছ আমাক প্ৰচেছটোত আমাক দিব কিন্তু আমি যেতিয়াতো এজ এ কেমিকেল প্ৰচেছ মই কৈছোৱে ইয়াত প্ৰেছাৰ টেম্পাৰেচাৰৰ কথা আছে চ' আমাৰ প্ৰেছাৰ আমাক যথেষ্টখিনি প্ৰেছাৰ লাগিব ইয়াত ডিফৰ্মেশ্যন ছেকশ্যনটো হ'বৰ কাৰণে তাৰ কাৰণে আমি এটা কম্প্ৰেছৰ এটা আমি ইয়াতে স্থাপন কৰিছোঁ সেইটো হয় হয় প্ৰাকৃতিক গেছ যিটো নেচাৰেল গেছ কম্প্ৰেছাৰ বুলি কওঁ সেইটো আমি ইউজ কৰিছোঁ যাতে আমি ফিফটিন কেজি আহে আমাৰ আৰু আমি আউটপুট আমি এদিন থাৰ্টি ফাইভ কেজি আমি ইয়াতে বুষ্টাম্প কৰিছোঁ মানে বঢ়াইছোঁ আমি সেইটো বঢ়াই আমি যিটো ৰিফৰ্মেশ্যন চেকশ্যন মেইন চেকশ্যনত ৰিফৰ্মেশ্যন হাৰ্ট অফ দ্য প্লান্ট বুলি আপুনি ক'ব পাৰে মেইন যিটো চেকশ্যন ৰিফৰ্মেশ্যন এইটোত আমাৰ এই নেচাৰেল গেছ যিটো মই কৈছোঁ প্ৰাকৃতিক গেছটো যিটো মিথেন আছিলে সেই মিথেনটোৰ লগত আমি ষ্টীম ষ্টিম মানে আমি বাচপোৱা জলীয়া বাচপোৱা বুলি কওঁ অসমীয়াত যিটো যিটো ভাপ পানীৰ ভাপ সেই পানীৰ ভাপ আৰু প্ৰাকৃতিক গেছটো সংযোগ কৰি একেলগে আমি তাতে কিছুমান টিউব আছে কেটলিছ টিউব বুলি কওঁ আমি সেই টিউবৰ মাজেৰে যেতিয়া আমি পঠাইছোঁ আৰু লগতে আমি তাৰ পৰা বানাৰ থ্ৰৈ দি আমি তাতে আমি হিট ছাপ্লাই কৰিছোঁ মানে উত্তাপ এটা দিছোঁ যিটো উত্তাপ আমি নাইন হাণ্ড্ৰেড ডিগ্ৰী আৰু যিটো আমাৰ গেছ থাকিব তাৰ জ্বলি পিনে সেইটো ম'ৰ দেন থাউজেণ্ড ডিগ্ৰী চেলচিয়াছ মানে এটা ডাঙৰ মানে ক'ব বিচাৰে আপোনাৰ মানে তাপৰ এটা ডাঙৰস্থলী সেইটো আৰু তাৰ পৰা আমাৰ মিথেনটোত থাকে চি এইচ ফ'ৰ সেইটো আমি যেতিয়া ব্ৰেক কৰিম সেইটো হ'ব আপোনাৰ কাৰ্বন মনক্সাইড চি অ' আৰু হাইড্ৰজেন আৰু কিছু পৰিমাণে কাৰ্বন ডাই অক্সাইডত থাকিব কিন্তু আমাক কি লাগিব মিথানল হয়তো সাধাৰণ ৰাইজে কাৰণে কৈছোঁ মিঠানলৰ আপোনাৰ যিটো কেমিকেল ফৰ্মুলা সেইটো চি এইচ থ্ৰী অ' এইচ তাৰ কাৰণে আমাক চি অ' লাগিব আৰু হাইড্ৰজেন লাগিব যিটো আমি ৰিফৰ্মেশ্যন ছেকশ্যনত আমি ইয়াৰ পৰা পাই যাম আৰু এইটো এতিয়া ডিফাৰেঞ্চ প্ৰচেছ আমি কুলিং কৰিব লাগিব তো ইট এছ বেচিকেলিয়ে কুলিং প্ৰচেছ ডাউনষ্ট্ৰীমখিনি তাৰ পৰা আমি চি অ' আৰু হাইড্ৰজেনটো পালোঁ সেইটো আকৌ আমি কি কৰিম আৰু এটা আমাৰ গেছ কম্প্ৰেছৰ আছে যিটো চিন গেছ কম্প্ৰেছৰ বুলি ক'ম সেই চিন গেছ কম্প্ৰেছৰ আমাৰ ছিক্সটি ফাইভ ছেভেণ্টি কেজিলৈকে আকৌ ইয়াক বঢ়াব লাগিব আৰু সেইটো কৰি পিনে আমি আকৌ এটা আৰু আমাৰ এটা ডিৰেক্টৰ আছে সেইটো কেটলিষ্ট থাকিব ইয়াত নিকেল কেটলিষ্ট আগটোত আছিলে এইটোত থাকিব কপাৰ কেটলিষ্ট আগৰটোত আছিল নিকেল কেটলিষ্ট তো সেই কেটলিষ্টত যিটো আমি বিক্ৰিয়া বুলি কওঁ এটা প্ৰক্ৰিয়া যিটো চিঅ' আৰু হাইড্ৰজেনটো এই কেটলিষ্টৰ মাজেদি কয় ছেভেণ্টি কেজিত সি মিঠানাল বনিব এজ এ লিকুইড লিকুইড হয় লিকুইড ফৰ্মত বনিব ইয়াৰ পৰা এইটো আমাৰ লিকুইড ফৰ্মত যাব গৈ পিনে আমি এটা যিটো মিঠানল বনিব সেইটো আমি ৰ বুলি ক'ম ৰ পিয়'ৰ নহয় হয় জাষ্ট বনিছে সেইটো আমি ৰ কিয় কৈছোঁ কাৰণ তাত পানী মিহলি থাকিব পানীখিনি পানীখিনি আঁতৰাব লাগিব কাৰণ আমাক যিটো আমি ইয়াৰ পৰা বিক্ৰী কৰিম যিটো মিঠানল সেইটো আমাৰ কিন্তু পিয়'ৰিকি দিব লাগিব নাইণ্টি নাইন পইণ্ট এইট ফাইভ এছ পাৰ ডিজাইন এইটো হল্ডৰ টপছ ডেনমাৰ্কৰ কোম্পেনীটো ডিজাইন কৰিছোঁ নাইণ্টি নাইন পইণ্ট এইট ফাইভৰ কাৰণে কিন্তু মই গৰ্বৰে ক'ব বিচাৰিছোঁ আমাৰ যিখিনি আমাৰ ইঞ্জিনিয়াৰ্ছ আছে এবাৰ দেখাই দিলে ভাল পাম তেওঁলোকক একেলগে গোটেইখিনিয়েই কাম কৰি আছে তেখেতসকলে যিটো নাইণ্টি নাইন পইণ্ট এইট আমাৰ ডিজাইন দিছিলে তাতকৈ ওপৰত গৈ আমি নাইণ্টি নাইন পইণ্ট নাইন নাইন পাৰ্চেণ্টেজ পিয়'ৰ মিঠা নল আমি ইয়াতে আমি বনাবলৈ সক্ষম হৈছোঁ আৰু এইটো আমাৰ ছেকশ্যন হ'ল ডিষ্টিলেশ্যন কলম ইয়াতে ফিফটিন পাৰ্চেণ্ট পানী থাকিব এইট্টি ফাইভ পাৰ্চেণ্ট আমাৰ মিঠা নল থাকিব এই ফিফটিন পাৰ্চেণ্ট যিটো পানী সেইটো আমি ছেপাৰেট কৰিব লাগিব ছেপাৰেট কৰিবৰ কাৰণে আমাৰ তিনিটা গোলম আছে এটা ষ্টেবিলাইজাৰ গোলম এটা এল পি গোলম এটা এম পি গোলম এইটো ডিষ্টিলেচন যিটো আমি কওঁ যিটো আমি ৰিফাইনাৰীবিলাকত পাওঁ আমি ডিষ্টিলেশ্যন কলম তাৰ পৰা আমি ছেপাৰেট কৰিছোঁ পানীটো আৰু মিঠানলটো আমি ফাইনেল প্ৰডাক্ট হিচাপে ইয়াতে যদি দেখাই দিব পাৰে ইয়াতে আমাৰ এইটো প্ৰডাক্ট এইটো প্ৰডাক্ট গ'ল প্ৰডাক্ট কুলাৰ গ'ল এই দুই নম্বৰ পইণ্টটো যদি আমি পানী তেনেহ'লে আমি দেখিম এ দুই নম্বৰ প্ৰডাক্ট এই প্ৰডাক্টটো গ'ল মিথানল প্ৰডাক্ট এইটো ফাইনেল প্ৰডাক্ট বুলি ক'ব পাৰিব আপুনি ইয়াত থাকিব নাইণ্টি নাইন পইণ্ট নাইন নাইন পাৰ্চেণ্টেজ আমাৰ মিথানল যিটো আমি পৰৱৰ্তী পদক্ষেপত আমি যিটো উৎপাদিত হোৱাৰ পিছত প্ৰতিদিনৰ ষ্ট'ৰেজ কেপাচিটি কেপাচিটিৰ কৰা আছে আমাৰ তিনিটা আমাৰ ডাঙৰ ডাঙৰ টেংক আছে প্ৰত্যেকটো টেংকৰে আমাৰ তিনি হাজাৰ পাঁচশ নৰ্মেল মিটাৰ কিউব এটা টেংকতে তেনেকৈ আমাৰ তিনিটা টেংক আছে আমি এই ইয়াৰ পৰা সেই তিনিটা টেংকত আমি তাতে আমি ৰাখোঁ আমি আৰু তাৰ পৰা আমাৰ ডেজপা যিটো কওঁ আমি বিক্ৰী কৰোঁ তাৰ পৰা টেংকৰ পৰা আমি তিনিটা বিক্ৰী কৰোঁ তেনেকৈ আচ্ছা গতিকে এইটোৱে আছিলে কাৰিকৰী সেই দিশটো কাৰিকৰীক প্ৰক্ৰিয়া অসমৰ প্ৰাকৃতিক সম্পদৰ পৰা অসমত জন্ম লাভ কৰা এটা প্ৰতিষ্ঠানে সেইধৰণেই গৌৰৱেৰে তেওঁলোকে নিজৰ কাম অব্যাহত ৰাখিছে এইটোৱে মাষ্টাৰ কণ্ট্ৰল ৰুম বুলি আমি ক'ব পাৰোঁ যিটো ৰুমৰ পৰা সকলো নিয়ন্ত্ৰিত হয় যেতিয়াই কোনো ধৰণৰ নিয়ন্ত্ৰণৰ কথা আহি পৰে এই নিয়ন্ত্ৰণ ৰুমৰ পৰাই নিয়ন্ত্ৰণ কক্ষৰ পৰাই ইয়াত যিসকল ইঞ্জিনিয়াৰ থাকিব অভিযন্তা থাকিব তেখেতসকলে যিকোনো মুহূৰ্ততে সষ্টম হৈ থাকে আমি জানিব পাৰিছোঁ চৌব্বিছ ঘণ্টাই তিনিটাকৈ চিফ্টত তেওঁলোকে নিজৰ কৰ্তব্য পালন কৰি আহিছে আহক লৈ গৈছোঁ আপোনালোকক এ পি এলৰ আন এটা দৃশ্যৰ মাজত আৰু এ পি এলত যিহেতু আমি আহিছোঁ মিথানেল প্ৰকল্পটোৰ কেইবাটাও দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ এই যিটো যিখিনি মেচিনাৰী সেইখিনিও দেখুৱাইছোঁ আৰু আহি আহি হঠাৎ আমি দেখা পাইছিলোঁ বিশেষ কেইটামান পাইপ মেচিনাৰী আৰু আপোনালোকে দেখিছে হঠাৎ ধোঁৱাটো ইয়াৰ পৰা নিৰ্গত হৈ গৈছে আমিও জানিবলৈ ইচ্ছা কৰিছিলোঁ এই ধোঁৱাটোনো কি কিয় হঠাতে এই ধোঁৱাটো নিৰ্গত হৈছে ইয়াৰ কাৰিকৰী দিশটো কি যিটো পাছফালে দেখা পাইছোঁ হঠাৎ প্ৰায় পোন্ধৰ বিছ ছেকেণ্ডৰ মূৰে মূৰে এটা ধোঁৱাৰ দৰে নিৰ্গত হোৱা পৰিলক্ষিত হৈছে কি আচলতে এইটো এইটো আচলতে মানে কি আমাৰ প্ৰচেছ কৰিবৰ কাৰণে আমাক ষ্টিমৰ দৰকাৰ হয় ভাৱটো লাগিবই কাৰণ ভাপটোৱেহে আমাক মানে বিভিন্ন ধৰণৰ প্ৰচেছত ফেচিলিটেট কৰে মানে ফ্ল'বিলাক চ' সেই ভাৱটো ষ্টিমৰ জৰিয়তে আমি পাওঁ আৰু সেই ষ্টিম প্ৰেছাৰ যাতে হঠাতে বেছি হৈ নাযায় তাৰ কাৰণে আমি ষ্ট্ৰীম টেপ মানে প্ৰত্যেকটো প্ৰান্ততেই থাকে আৰু সি এটা চাৰ্টেইন প্ৰেছাৰত এক্সিড হৈ গ'লে সি অট'মেটিকেলি এইটো মানে সি একজষ্ট কৰি দিয়ে যেনেকৈ আমি ঘৰত হ'ম এপ্লায়েঞ্চেছ আমি প্ৰেছাৰ কুকাৰত কৰোঁ প্ৰেছাৰ কুকাৰতো চেম প্ৰচেছে আৰু মানে ষ্টীম প্ৰচেছ আৰু প্ৰেছাৰটো ৰিলিজ কৰি দিয়ে সি তাৰমানে চাৰ্টেইন প্ৰেছাৰটোৰ পিছত এক্সিট হ'বলৈ নিদিয়ে আৰু আমি সকলোৱে জানো যে উজনি অসমত মানে বিশাল তৈল ভাণ্ডাৰ আছে তেলৰ লগে লগে ইয়াত প্ৰাকৃতিক গেছো আছে আৰু আজি কিছু বছৰ আগলৈকে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছিলে যে উজনি অসমৰ তৈলক্ষেত্ৰসমূহত যিবিলাক প্ৰাকৃতিক গেছ আছিল গেছ আছিলে এই গেছবিলাক মই জ্বলাই দিয়া হৈছিলে প্ৰাকৃতিক গেছসমূহক অবাবতে নষ্ট কৰাতকৈ এই সম্পদক যাতে সম্ভাৱনালৈ মানে ৰূপান্তৰ কৰিব পাৰি তাৰ কাৰণে ঊনৈছশ এসত্তৰ চনত অসম অসম পেট্ৰ কেমিকেলছ নামৰ এই কোম্পেনীটো মোৰ জন্ম হৈছিলে ইতিমধ্যে কোম্পেনীটোৱে যোৱা এপন্নটা বছৰ সবে পাৰ কৰিছে আৰু এটা ৰাসায়নিক প্ৰকল্প এনেকৈ অৰ্ধ দশক মানে অৰ্ধ শতিকা পাৰ কৰিব পৰাটো মই ভাবোঁ যে অসমীয়া মানুহৰ এটা সফলতাৰ এটা এটা নিদৰ্শন বুলি মই ইয়াক গণ্য কৰোঁ আৰু এই কোম্পেনীটো চলি থকাৰ পাছত কোম্পেনীটোক আৰু বহুত উন্নত কৰাৰ ইয়াক বা ইয়াক আৰু সম্ভাৱনাৰ মাজলৈ লৈ যাব পৰাৰ বহু স্ক'প আছিলে কিন্তু য বিগত বছৰবিলাকত সেই স্ক'পটো আমি গ্ৰহণ কৰিব নোৱাৰিলোঁ যি কি নহওক যেতিয়া দুহেজাৰ ষোল্ল চনত অসমত বিজেপি চৰকাৰ প্ৰতিষ্ঠা হ'ল সেই সময়ৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই তেখেতে ব্যক্তিগত প্ৰচেষ্টা লৈ পিনে বা ব্যক্তিগত এটা মানে বিশেষ উদ্য মানে ইণ্টাৰেষ্ট লৈ এই উদ্যোগটো যাতে আৰু সম্প্ৰসাৰণ কৰিব পাৰি উদ্যোগটো যাতে অসমৰ এটা জাতীয় সম্পদৰূপে গঢ়িব পাৰি তাৰ কাৰণে তেখেতে এটা বিশেষ প্ৰচেষ্টা হাতত লৈছিলে আৰু আমাক এটা দিশ নিৰ্দেশনা আজি হৈছিলে যে এই উদ্যোগটো সম্প্ৰসাৰণ কৰিব লাগে এশ টন দৈনিক উৎপাদনক্ষম আৰু এশ টন দৈনিক উৎপাদনক্ষম মিথানল আৰু এশ পঁচিছ টন দৈনিক উৎপাদন ক্ষম ফৰ্মেলিনৰ মাজেৰে আমাৰ কমিটি চলি আছিলে দুহেজাৰ সোতৰ চনত আমি ইয়াক সম্প্ৰসাৰণ কৰি পাঁচশ টনলৈ আমি ইয়াক মানে বৃদ্ধি কৰিবৰ কাৰণে ঠিক কৰিলোঁ দুহেজাৰ সোতৰ চনৰ অক্টোবৰ মাহত আমি কাম আৰম্ভ কৰিছিলোঁ তিনি বছৰ আমাৰ এই কোম্পেনীটো আমি কাম শেষ কৰিবৰ কাৰণে সম্প্ৰসাৰণৰ কামখিনি শেষ কৰিবৰ কাৰণে আমাক সেই লক্ষ্য নিৰ্ধাৰণ কৰি দিছিলে কিন্তু আমি সকলোৱে জানো যে কাৰণ লোন হৈছিল আৰু ক'ভিড মহামাৰী হৈছিল ক'ভিড মহামাৰী আৰু কাৰণ লোনে আমাক কিছু ব্যাহত কৰিছিল সেইকাৰণে সময়মতে আমি গোটেই কামখিনি কৰিব নোৱাৰিলোঁ আমি তিনি বছৰ ঠাইত আমাৰ চাৰে চাৰি বছৰমান লাগিল আৰু আপোনালোক সকলোৱে জানে যে দুহেজাৰ তেইছ চনৰ এপ্ৰিল মাহত এই সম্প্ৰসাৰিত উদ্যোগটো দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই দেশবাসীৰ বাবে উৎসৰ্গা কৰিছিল আৰু আমি সেইদিনৰ পৰাই ইয়াক আমি পাঁচশ টন উৎপাদন কৰিবৰ কাৰণে আমি আমি সক্ষম হৈছিলোঁ যে ইয়াৰ বৃহৎ বৃহৎ যিবিলাক আপোনাৰ ইয়াৰ যিবিলাক মেচিন আছে ইকুইপমেণ্টছ আছে আপোনালোকে নিশ্চয় দেখিছে এই গোটেই কামখিনি আজিৰ এটা কথা গৌৰৱেৰে ক'ব মানে মানে কওঁ বা আমি সদায় গৌৰৱ কৰোঁ যে এই গোটেই কামবিলাক ইয়াৰ থলুৱা অসমীয়া ল'ৰাই কৰিছিলে অসমীয়া ল'ৰাবিলাকৰ যিটো অসমীয়া মানুহৰ ওপৰত মানুহৰ আস্থা নাথাকে আমি ভাবি লওঁ আমি আমাৰ যিটো আত্মবিশ্বাস থাকিব লাগে আত্মবিশ্বাসটো আমাৰ নাই আমি ভাবি লওঁ যে আমি কৰিব নোৱাৰোঁ কৰিব নোৱাৰিম এনেকুৱা ধাৰণা এটা লৈ সদায় আমি থাকোঁ এটা আমাৰ নেতিবাচক ধাৰণা গোটেই প্ৰকল্পত কাম আপুনি ইয়াত যেতিয়া কাম চলি আছিল তাত প্ৰায় চাৰে বাৰশ চাৰে বাৰশ বাৰশ আপোনাৰ শ্ৰমিকে ইয়াত কাম কৰিছিল যিখিনি মানে ছুপাৰ এক্সপাৰ্ট সেইখিনি আমি হয়তো বাহিৰৰ পৰা মানে আনিবলগীয়া হৈছে কিন্তু বাকী সকলো কাম এই মেচিনৰ মানে ইকুইপমেণ্টছবিলাক ইনষ্টল কৰা ই মানে ইলেকশ্যন কৰা যিবিলাক গোটেই ইমান এইবিলাক বৃহৎ বৃহৎ আপোনাৰ মানে মেচিনেৰী ইকুইপমেণ্টছ আছে এই গোটেই কামখিনি কিন্তু অসমীয়া মানুহে কৰিছিলে আজি আজি মোৰ কৈ ভাল লাগে এই অসমীয়া মানুহ আমি মন কৰিলে আমি কৰিব পাৰোঁ আৰু পঞ্চাছটা তেপন্নটা বছৰ এটা উদ্যোগক ধাৰাবাহিকভাৱে চলাই এদিনো ব্যাহত নোহোৱাকৈ চলাই থাকিব পৰাটো অসমীয়া মানুহৰ পৰিচালনাৰ ক্ষেত্ৰতো যে অসমীয়া মানুহৰ যে আমাৰ মানে দক্ষতা আছে এই দক্ষতাখিনি আমি প্ৰমাণ কৰিবৰ কাৰণে আমি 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 সক্ষম হৈছোঁ এতিয়া কিমান মানুহ জড়িত হৈ আছে উদ্যোগ এতিয়া আজিৰ তাৰিখত আমি চাৰে প্ৰায় চাৰে চাৰিশ আমাৰ স্থায়ী মানে স্থায়ী মানে বিষয়া কৰ্মচাৰী আছে তাৰ লগে লগে আমি আৰু আনাডাৰ টু হাণ্ড্ৰেড আমি আপোনাৰ মাষ্টাৰ ৰোল বা কেজুৱেল মানে এনেকুৱা ধৰণৰ মানে শ্ৰমিকে বা ইয়াত মানে হেৰি বিষয়ে কাম কৰি আছে প্ৰায় সাতশ আঠশ মানুহ প্ৰত্যক্ষভাৱে এই উদ্যোগটোৰ লগত মই জড়িত হৈ আছে আৰু কেইবা হাজাৰো মানুহ ইয়াৰ লগত পৰোক্ষভাৱে আপোনাৰ মানে জড়িত হৈ আছে তো গতিকে আমি ভাবোঁ যে এই উদ্যোগটোক যদি আমি সফলভাৱে চলাই নিব পাৰোঁ তেনেহ'লে আমি আহি থকা দিনবিলাকত অসমীয়া মানুহৰ আত্মবিশ্বাস আৰু বৃদ্ধি হ'ব বুলি আমি আশা কৰোঁ আৰু আপোনালোকে দেখিছে আমাৰ যিখিনি মানে বিষয়া কৰ্মচাৰী আছে এই বিষয়া কৰ্মচাৰীসকলে সকলোৱে লগ লাগি তেওঁলোকে নিষ্ঠা আৰু কততাৰে কাম কৰি এই উদ্যোগটোক আমি আগবঢ়াই নিবৰ কাৰণে আমি সক্ষম হৈছোঁ ক'ত ক'ত গৈ আছে মিঠানলটো ইয়াৰ উৎপাদিত মিঠানলটো এতিয়া ক'ত ক'ত গৈ আছে আমাৰ চাওক মিঠানলৰ কথা যদি আমি ক'বলৈ যাওঁ মিঠানল প্ৰডাকশ্যন কৰা একমাত্ৰ উদ্যোগ আজি গোটেই দেশৰ ভিতৰত নট অনলি ইন মানে ইন আছাম সমগ্ৰ ভাৰতবৰ্ষত তেপন্নটা বছৰ নিৰ্বচ্ছিন্নভাৱে মিঠানল উৎপাদন কৰি থকা একমাত্ৰ উদ্যোগ হ'ল অসম পেট্ৰকেমিক্স লিমিটেড ইয়াত ভাৰতবৰ্ষত যিমানখিনি মানে মিঠানৰ আমাৰ প্ৰয়োজন হয় তাৰে আমি ফিফটিন পাৰ্চেণ্ট টেন পাৰ্চেণ্টহে আমি মানে দেশৰ ভিতৰত আমি প্ৰডাকশ্যন কৰিব পাৰোঁ বাকী গোটেই মানে প্ৰডাকশ্যনটো বা বাকী যিখিনি আমাৰ ৰিকুৱায়াৰ্ড যিখিনি মানে মিঠানল যি যিখিনি আমাৰ চাহিদা সেই চাহিদাখিনি পূৰণ কৰিবৰ কাৰণে পৃথিৱী বিভিন্ন ৰাষ্ট্ৰৰ পৰা আনে এই সম্পৰ্কে আমি কেন্দ্ৰীয় চৰকাৰক কৈছোঁ যিহেতু আমি একমাত্ৰ মানে উৎপাদিত মিঠানল মানে উৎপাদন কৰি কৰা আমি এটা উদ্যোগ তো গতিকে আমাক ৰাজ সাহায্য কিছুমান প্ৰয়োজন আছে তো গতিকে মেক ইন ইণ্ডিয়াৰ যিটো ধাৰণা মেক ইন ইণ্ডিয়াৰ ধাৰণাটোক আমি আগবঢ়াই নিবৰ কাৰণে আমি যিহেতু মানে কাম কৰি আছোঁ তো গতিকে আমাক কিছু মানে সহায়ৰ মানে প্ৰয়োজন হৈছে আমি ভাবোঁ যে ভাৰত চৰকাৰে এই সম্পৰ্কে তেখেতসকলে মানে ইতিবাচক ভূমিকা ল'ব আৰু আমাৰ যি উৎপাদিত সামগ্ৰী আছে আমাৰ নেইবাৰিং যিখিনি ষ্টেট আছে পশ্চিমবংগ কওক বিহাৰ কওক আপুনি ইউ পি কওক এইবিলাকলৈ পঠোৱাৰ উপৰিও আমাৰ নেবাৰিং যিখিনি কাণ্ট্ৰি আছে বিশেষকৈ আপোনাৰ মানে ভূটান নেপাল আৰু বাংলাদেশ ইতিমধ্যে আমি আমাৰ উৎপাদিত সামগ্ৰী আমি প্ৰেৰণ কৰিছোঁ আৰু আমি ভাবোঁ যে মানে বহিঃৰাষ্ট্ৰলৈ যেতিয়া আমি এই উৎপাদিত সামগ্ৰী আমি প্ৰেৰণ কৰোঁ কেৱল আমি অকল মানে ফৰেন কাৰেঞ্চিটো আমি পাওঁ তো গতিকে সেই ক্ষেত্ৰতো আমি মানে মানে নহয় আমাৰ কাৰণে এটা মানে প্লাছ পইণ্ট ভাৰতবৰ্ষৰ কাৰণে যে আমি ফৰেন ফৰেন কাৰেঞ্চিটো আমি পাওঁ তো গতিকে এই ক্ষেত্ৰতো আমি কাম কৰি আছোঁ আৰু বাংলাদেশত এখন বৃহৎ বজাৰ আছে সেই বজাৰখন দখল কৰিবৰ কাৰণে আমি যত্ন কৰি আছোঁ ইতিমধ্যে আমাৰ উৎপাদিত সামগ্ৰী বাংলাদেশলৈ গৈ আছে আৰু আমি আমাৰ এটা প্ৰতিনিধি দল আমি খুব সোনকালে আমি আমি মানে বাংলাদেশলৈ যাম তাত আমি অধ্যয়ন কৰিম যে তাত তাৰ যিখন তাৰ যিটো আমাৰ বজাৰৰ ছাইজ চাইজটো কি আছে তাৰ যিটো আপোনাৰ লজিষ্টিক ফেচিলিটি যিটো হ'ব সেইটো কেনেকৈ আমি মানে মানে আগবঢ়াই নিব পাৰোঁ আগবঢ়াই নিব পাৰোঁ সেই সম্পৰ্কে অধ্যয়ন কৰিবৰ কাৰণে আমাৰ ইয়াৰ পৰা আমি এটা প্ৰতিনিধি দল পঠিয়াম আৰু সেই সম্পৰ্কেও আমাৰ কাম কাজ কাম কাজ চলি আছে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিখিনি প্ৰচেষ্টা এই প্ৰচেষ্টা এইখিনি কথা কৈছে উপাধ্যক্ষগৰাকী আপুনি কিবা কি আহ্বান জনাব বিচাৰে এই উদ্যোগটো অসমৰ ভৱিষ্যতৰ যি অৰ্থনৈতিক সম্ভাৱনা আছে আমি আশাবাদী আৰু আমাৰ ইয়াৰ যি বিষয়া কৰ্মচাৰী নিষ্ঠা আৰু সততাৰে কাম কৰি আছে আৰু এটাই আশা অন্ততঃ অহা দিনবিলাকত গেছৰ যাতে ছাবচিডি কেন্দ্ৰীয় চৰকাৰে অসমৰ ক্ষেত্ৰত এ পি এলৰ ক্ষেত্ৰত দিয়ে কাৰণ এই উদ্যোগটোৰ ওপৰত অসমৰ বহু কথাই নিৰ্ভৰ কৰি আছে গতিকে আশাবাদী আমি ভৱিষ্যতৰ দিনবিলাকত যাতে চৰকাৰে কেন্দ্ৰীয় চৰকাৰে বিশেষকৈ গেছৰ ক্ষেত্ৰত অলপ ছাবচিডি যাতে এই উদ্যোগটোৰ ক্ষেত্ৰত দিয়ে গতিকে এ পি এলৰ সম্ভাৱনীয়তা আৰু প্ৰত্যাহ্বান দুয়োটাই আপোনালোকে অনুভৱ কৰিব পাৰিছে উদ্যোগ থলুৱা থলুৱা উদ্যোগ থলুৱা লোকৰ দ্বাৰা গঠিত উদ্যোগ থলুৱা সম্পদৰ দ্বাৰা গঠিত উদ্যোগ কিন্তু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আন্তঃৰাষ্ট্ৰীয় বজাৰৰ কথাটো যিহেতু আহিছে প্ৰতিযোগিতাৰ বিষয়টো যিহেতু আহিছে গতিকে কেন্দ্ৰীয় চৰকাৰে ৰাজ সাহাৰ্যকে ধৰি অন্যান্য সা সুবিধাসমূহৰ ব্যৱস্থা নকৰিলে অনাগত সময়ত কিন্তু আন এক প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব পাৰে এ পি এল গতিকে আশা কৰিছে এ পি এলৰ পৰিয়ালেও যাতে বিষয়টোৰ ওপৰত গুৰুত্ব প্ৰদান কৰে বিভাগীয় কৰ্তৃপক্ষই এন বি নিউজ সহজ সৰল ভাষাত নৱ ভাৰতৰ কথা